নমস্কাৰ। এই মুহূৰ্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ ডাঙৰ খবৰ। যিসকল মানুহৰ নাম চৰকাৰী ঘৰৰ নতুন লিষ্টত আছে, সেইসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, কিয়নো এইটো ভিডিঅ'ৰ মাজত আপোনালোকক দেখুৱাম যে আপোনালোকৰ নাম যদি চৰকাৰী PMAY আৰু জিঅ'টেক ঘৰৰ নতুন লিষ্টত আছে তেন্তে আপোনালোকৰ বেংক একাউণ্টত চৰকাৰী ঘৰৰ প্ৰথম কিস্তি, দ্বিতীয় কিস্তি আৰু তৃতীয় কিস্তিৰ টকা সোমাইছে নে নাই মোবাইল দি কেনেকৈ ষ্টেটাছ চাব পাৰিব। তো আপোনালোকে যদি শিকিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো প্ৰথমে আপোনালোকে নিজৰ নিজৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰটো অপেন কৰি চাৰ্চ বাৰত লিখিব PMAYG.NIC.IN। লিখি যেতিয়া আপোনালোকে চাৰ্চ কৰি দিব অফিচিয়েল ৱেবছাইটটো, এনেকুৱাকৈ আপোনালোকৰ মোবাইলত অপেন হ'ব। অপেন হোৱাৰ পিছৰ ৰাইট চাইডে চাব পাৰিব থ্ৰী লাইন, তো ওপৰত থ্ৰী লাইন যে আছে থ্ৰী লাইন অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত লেফ্ট চাইডত এনেকুৱা কেইটামান অপশ্যন আহিব, ইয়াৰ মাজৰ পৰা পাঁচ নম্বৰত লিখা চাব পাৰিব ষ্টেক হোল্ডাৰ্ছ। তো ষ্টেক হোল্ডাৰ্ছ অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। তো যেতিয়াই ক্লিক কৰি দিব এনেকুৱা ইণ্টাৰফেচ আহিলে স্ক্ৰল ডাউন কৰি তলত আহিব। অহাৰ পিছত হোৱাইট বেকগ্ৰাউণ্ডত কেইটামান অপশ্যন পাব, ইয়াৰ মাজৰ পৰা প্ৰথমে লিখা চাব পাৰিব IAY/PMAYG বেনিফিচিয়াৰী। তো এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। এইটো অপশ্যনত যেতিয়াই ক্লিক কৰি দিব আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিলে স্ক্ৰল ডাউন কৰি অকণমান তলত আহিলে লিখা চাব পাৰিব এণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। তো তাৰ তলত লিখা চাব পাৰিব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। তো ইয়াতে আপোনালোকে নিজৰ নিজৰ চৰকাৰী ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰখন বহাই দিব লাগিব। তো বহু মানুহৰ হাতত হয়তো চৰকাৰী ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো নাই। তো সেইসকল মানুহে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো কালেক্ট কৰিব এতিয়া জনাই আছোঁ। তো যিসকল মানুহৰ ওচৰত চৰকাৰী ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো নাই, সেইসকল মানুহে নিজৰ নিজৰ পঞ্চায়তত যাব লাগিব। পঞ্চায়তত গৈ চৰকাৰী ঘৰৰ নতুন লিষ্টত নিজৰ নামখন বিচাৰি উলিয়াব লাগিব। তো আপোনালোকে যেতিয়া পঞ্চায়তত গৈ চৰকাৰী ঘৰৰ নতুন লিষ্টলৈ নিজৰ নামটো বিচাৰি উলিয়াব তেতিয়া আপোনালোকে আপোনালোকৰ নামৰ এগেইনষ্টত এখন ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাব। তো সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো প্ৰথমে আপোনালোকে কালেক্ট কৰি ল'ব। তো কালেক্ট কৰি লোৱাৰ পিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অপশ্যনত আপোনালোকে বহাই দিব। বহাই দিয়াৰ পিছত তলত লিখা চাব পাৰিব ছাবমিট। তো ছাবমিট অপশ্যনত ক্লিক কৰি দিব লাগিব। তো মই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহাই ছাবমিট অপশ্যনত ক্লিক কৰি দিলোঁ। তো ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত স্ক্ৰল ডাউন কৰি তলত গ'লে ইয়াতে বেনিফিচিয়াৰী ডিটেইলছ প্ৰথমে চাব পাৰিব। আপোনালোকে আপোনালোকৰ ষ্টেট নেম, ডিষ্ট্ৰিক্ট নেম, ব্লক, পঞ্চায়ত, ভিলেজ আৰু বেনিফিচিয়াৰী নেম গোটেইখিনি তথ্য ইয়াতে চাব পাৰিব। আৰু অকণমান স্ক্ৰল ডাউন কৰি তলত আহিলে কিন্তু আপোনালোকে বেংকৰ ডিটেইলছ চাব পাৰিব। আপোনালোকে চৰকাৰী ঘৰৰ আবেদন কৰাৰ সময়ত কোনখন বেংক একাউণ্ট দিছিল এইখিনি কিন্তু ইয়াতে স্পষ্টকৈ আপোনালোকে চাব পাৰিব। আৰু অকণমান স্ক্ৰল ডাউন কৰি যেতিয়াই তলত আহিব ইয়াতে অপশ্যন এটা পাব এপটিঅ' ডিটেইলছ। তো এপটিঅ' ডিটেইলছ যে লিখা আছে তাৰ তলত প্ৰথমে লিখা চাব পাৰিব ইনষ্টলমেণ্ট, তাৰপিছত লিখা চাব পাৰিব ফাইনেন্সিয়েল ইয়াৰ এমাউণ্ট। তো ইয়াতে আপোনালোকে ইনষ্টলমেণ্টৰ ঘৰত যদি 1, 2, 3 এনেকুৱাকৈ লিখা আছে তেন্তে জনাই দিছোঁ। 1 লিখা থাকিলে ফাৰ্ষ্ট ইনষ্টলমেণ্ট, 2 লিখা থাকিলে ছেকেণ্ড ইনষ্টলমেণ্ট আৰু 3 লিখা থাকিলে তিনিটা ইনষ্টলমেণ্টে আপোনালোকৰ বেংক একাউণ্টত সোমাই গৈছে। আৰু প্ৰথম ইনষ্টলমেণ্টত কিমান টকা পাইছে এমাউণ্টৰ খৰচ চাব পাৰিব, আৰু দ্বিতীয় তৃতীয় নম্বৰ কিস্তিৰ টকাও কিমান পাইছে সেইটো কিন্তু আপোনালোকে এমাউণ্ট অপশ্যনত চাব পাৰিব। তাৰপিছত আপোনালোকে কোনখন বেংক একাউণ্টত টকাখিনি লাভ কৰিছে অকণমান ৰাইট চাইডে স্ক্ৰল কৰিলে কিন্তু ইয়াতে চাব পাৰিব। তো এনেকুৱাকৈ আপোনালোকে চৰকাৰী ঘৰৰ টকা সোমাইছে নে নাই মোবাইলত চাই ল'ব। তো আজি ইমানেই, ধন্যবাদ।